নমস্কাৰ, ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই অনন্যা আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আজি আপোনালোকৰ বাবে বহুত ধুনীয়া ধুনীয়া চাদৰ মেখেলাৰ যোৰা একদম অফাৰ প্ৰাইজতো বহুতখিনি লৈ আহিছো। আৰু লগতে ষ্টাৰ্টিঙতে আজি এটা কথা ক'ব লৈছো যে আমাৰ যোনসকলে ৰেগুলাৰ কাষ্টমাৰ হয় আজিলৈকে বহুত কাপোৰ শ্বপিং কৰিছে, একেৰাহে কৰিয়েই থাকে, তেওঁলোকৰ বাবে আমি পূজাত এটা স্পেচিয়েল গিফ্ট ৰাখিছো। খুব ধুনীয়া এটা উপহাৰ আমি দিম, তিনিগৰাকীক দিম, যোনে এই বছৰটো বুলি নহয় আমাৰ যেতিয়াৰ পৰা আমি এই মানে অনলাইন বিপণীটো খুলিছো তেতিয়াৰ পৰা যোনসকলে একদম ছাপোৰ্ট কৰি পিনে বিশ্বাসত যোনসকলে লৈ আছে কাপোৰ আজিলৈকে, তেওঁলোকক আমি সুন্দৰ উপহাৰ দিম। আৰু তিনিগৰাকী আমি ছিলেক্ট কৰি পিনে দিম যোনে সবতছে বেছিকৈ লৈছে। আৰু কোনোবাই যদি নাপায় প্লিজ মনত দুখ নাপাব, কাৰণ লৈছেতো বহুতেই বাৰু, কিন্তু আমি তিনিগৰাকীক ধুনীয়া এটা উপহাৰ দিম বুলি ভাবিছো। আৰু যোনসকলে আমাৰ পৰা লৈছে তেওঁলোকে ফটো মাৰিব, ফটো মাৰি পিনেও আমালৈ শ্বেয়াৰ কৰিব। ফটো মাৰা কণ্টেষ্ট আমি ৰাখিম এই মাহটোত, পুৰা কণ্টেষ্ট মানে ৰাখিম আমি, যোনে সবতছে বেছিকে লাইক পাব তেওঁ হব আমাৰ, মানে আমাৰ কাপোৰ পিন্ধি দিব লাগিব, তেওঁ পাব এটা সুন্দৰ উপহাৰ আমাৰ ফালৰ পৰা। চ' আমাৰ কাপোৰ লগাই ধুনীয়া ধুনীয়া ফটো মাৰক আৰু আমাক শ্বেয়াৰ কৰিব, কণ্টেষ্ট ৰখা হব, যোনে সবতছে বেছিকে লাইক পাব তেওঁক আমি এটা সুন্দৰ উপহাৰ দিম। চ' সকলোৱে জইন হৈ গল বুলি আশা ৰাখিছো, বহুতে জইন হৈ গৈছে। চ' ভিডিঅটো ষ্টাৰ্ট কৰি যাব লৈছো আজি, লাইক এটা কৰি দিব সকলোৱে। পোনপ্ৰথমতে এযোৰ চাদৰ মেখেলাৰ যোৰা, একদম হেভি এযোৰ চাদৰ মেখেলাৰ যোৰাৰ পৰা ষ্টাৰ্ট কৰিব লৈছো। আৰু আজি আপোনালোকে বহুত ইউনিক ইউনিক চাদৰ মেখেলাৰ যোৰা দেখা পাব, মিচিং চাদৰ মেখেলাৰ যোৰা। দামবিলাক অলপমান হাই হব আৰু বহুতখিনি আমি ৰেহাই মূল্যত দি পিনেও বহুতখিনি কম প্ৰাইজৰো কাপোৰ আনিছো, বাট আমাৰ আজি ইউনিক ইউনিক কিছুমান কাপোৰ দেখা পাব। চ' সকলো জইন হৈ পিনে আমাৰ ভিডিঅ'টো আজি চাব আৰু যিমান পাৰে সোনকালে বুকিং কৰিব, কাৰণ পাৰ পিচ মাত্ৰ এযোৰকৈহে থাকে যে, সেইটো কাৰণে যোনে আগতীয়াকৈ বুকিং কৰিব তেওঁকে দি দিয়া হব। চ' এইযোৰ হৈছে আমাৰ আজিৰ ফাৰ্ষ্ট যোৰা, এইযোৰ হৈছে পিয়ৰ পদ্মিনী কটনৰ এযোৰ যোৰা হয় আৰু ফুলৰ কামখিনিও পদ্মিনী সূতাৰে ৱৰ্ক কৰা এযোৰ। আজিহে পালো লাইভ চাবলৈ, থেংক ইউ চ' মাচ, আহি অহাৰ বাবে ধন্যবাদ। চ' এইযোৰ পোনপ্ৰথমতে এযোৰ চাদৰ মেখেলাৰ যোৰা, এইযোৰ হৈছে ৰেড কালাৰৰ এযোৰ, খুব ধুনীয়া পিয়ৰ পদ্মিনী কটনৰ এযোৰ হেভি চাদৰ মেখেলাৰ যোৰা। গোটেই ফুলৰ কামখিনি পদ্মিনী সূতাৰে এটা এটাকৈ বাচা বুটা হয়, পিয়ৰ মিচিং ছেট হয় আমাৰ ধেমাজিৰ মাতৃশালত বোৱা। আৰু লগতে ইয়াৰে ব্লাউজ পিচটো দেখা পাইছে, এনেকে ডাঙৰকৈ দুটা পাৰি দি দিছে ব্লাউজ পিচৰ কাৰণে, আৰু এইটো ব্লাউজ পিচ থাকিব। কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব, 4850 4,850 টকাত এই হেভি কাপোৰযোৰ ল'ব পাৰিব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব, হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623, 4,850 ৰুপিজ অলনি। বা মই এযোৰ ল'ম হা, ঠিক আছে মায়া বাইদেউ, নিশ্চয় ল'ব পাৰিব, একদম টেনশ্যন ফ্ৰী হৈ পিনে লওক আমাৰ ধুনীয়া ধুনীয়া কাপোৰবিলাক। আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে, যিহেতু DTDC যোগেদি যাব, একদম ধুনীয়া ধুনীয়া কাপোৰ একদম ৰিজনেবল প্ৰাইজত আমাৰ পৰা ল'ব পাৰিব। নেক্সট এযোৰ ডলিগুলি সূতা ৱৰ্ক কৰা এযোৰ ব্লেক কালাৰ পিচ, এয়া দেখা পাইছে, একদম হেভি এযোৰ ছেট আৰু খুবেই আনকমন ডিজাইন আৰু খুব ধুনীয়া ডিজাইনত আছে। এয়া পিন্ধি পিনে যেতিয়া ৰেডি টু ৱেৰ কৰি পিনে পিন্ধিব, চবেই চাই থাকিব ইমান ধুনীয়া ধুনীয়া, মানে ধুনীয়া পিচ ক'ৰ পৰা ল'লে বুলি ক'ব, তেতিয়া আমাৰ নাম লৈ দিব আৰু অলপমান, যে পৰিবাৰৰ অনন্যাছ পৰিবাৰৰ পৰা ল'লো বুলি কৈ দিব আৰু। চ' এয়া দেখা পাইছে এযোৰ ব্লেক কালাৰৰ পদ্মিনী কটনৰ ছেট হয়, ফুলৰ কামখিনি খুবেই হেভিকৈ আৰু ধুনীয়া ডাঙৰকৈ কৰিছে। আকৌ এবাৰ জনাই দিওঁ, ফুলৰ কামখিনি ডলি গুলি সূতা দি কৰিছে, প্ৰাইচ থাকিব অলনি এণ্ড অনলি 4,850 হয়, 4,850 টকা ডলি ৱৰ্কৰ এই হেভি ছেটযোৰ ল'ব পাৰিব অলনি এণ্ড অনলি আমাৰ পৰা। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। আকৌ এবাৰ জনাই দিওঁ, প্ৰাইচ থাকিব অলনি এণ্ড অনলি 4,850 ৰুপিজ। ৰাণী পিংকত দেখাব, ঠিক আছে বাইদেউ, আমাৰ তিনুমণি বাইদেৱে কৈছে, দেখাই দিম বাৰু। গুড ইভিনিং ছিষ্টাৰ লিখিছে শান্তি বাইদেউ, ভেৰি গুড ইভিনিং, গুড ইভিনিং কবিতা বৰুৱা বাইদেউ, ভেৰি গুড ইভিনিং। চ' নেক্সট এযোৰ দেখাব লৈছো, খুব ধুনীয়া আন এযোৰ হেভি ছেট, এইযোৰ হৈছে আপোনাৰ ৰেড কালাৰৰ ডলি গুলি সূতাই ৱৰ্ক কৰা এযোৰ হেভি চাদৰ মেখেলাৰ যোৰা ৰেড কালাৰৰ। চ' এইযোৰ দেখাব লৈছো, চাইডৰ বৰ্ডাৰটো ফিক্স কৰি আছে আৰু গোটেই গাতেই বুটাখিনি বাচিছে। এয়া ফটোশ্বুট চটোশ্বুট কৰালে বেছি ধুনীয়া লাগে, কিন্তু আমাৰ ফটোশ্বুট কৰাবলৈ ইমান বেছি আমি কৰা নাই। চ' আমি এনেকে লাইভতে দেখা আৰু হেভি হেভি ছেটবিলাক আমাৰ লাইভৰ পৰাই আপোনালোকে ল'ব পাৰিব, আৰু কোনো ধৰণৰ ফটোশ্বুট কৰাই পিনে বাৰু কৰা নাই। এখন থাকিব মেখেলাখন, আৰু যেতিয়া আপোনালোকে পিন্ধি পিনে এয়া ফটো মাৰি পিনে দিব, মানে ফেচবুক হেলি যাব, বহুত ধুনীয়া লাগিব। এয়া হৈছে ব্লাউজ পিচটো আৰু
আৰু ডলি গুলি সূতাৰ ৱৰ্ক কৰা এই হেভি ছেটযোৰ ল'ব পাৰিব আমাৰ পৰা অনলি 5550 5550 টকাত এই হেভি ছেটযোৰ আমাৰ পৰা ল'ব পাৰিব যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰিব অনলি এণ্ড অনলি 5550 ৰুপিজ 5500 হা পূজাৰ অফাৰ মানে একদম কৈছো নহয় আপোনালোকে হেভি হেভি কাপোৰবিলাক ইউনিক ইউনিক কাপোৰবিলাকতো পূজা অফাৰ পাইছে চ' অকমান মানে মেডিয়াম ৰেঞ্জৰ কাপোৰ এযোৰো দেখাওঁ নেক্সট এযোৰ দেখাব লৈছো এযোৰ হৈছে খুব ধুনীয়া এযোৰ গাছেং ছেট চ' সকলোৱে প্লিজ শ্বেয়াৰ কৰি দিব আমাৰ ভিডিঅ'টো আপোনালোকৰ হোৱাটছএপৰ ষ্টেটাছতো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ৰিলেটিভ সকলোকো শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডছ সকলোকো যাতে আমাৰ এই ভিডিঅ' পায় খুব ধুনীয়া ধুনীয়া কাপোৰ সকলে তেওঁলোকেও কিনিব পাৰে চ' এযোৰ হৈছে এযোৰ ৰেড কালাৰৰ গাছেং ছেট আৰু এই ছেটযোৰ আজি অনলি এণ্ড অনলি আপোনালোকে 2150 টকাত ল'ব পাৰিব হয় অনলি 215 আজি এই কাপোৰযোৰ ল'ব পাৰিব গাছেং ছেট পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব পিয়ৰ পদ্মিনি কটনৰ ছেট হয় আৰু আমাৰ যোনবিলাক মিচিং কাপোৰ দেখাই আছো প্ৰত্যেকটা কাপোৰ এটাও নহয় প্ৰত্যেকটা কাপোৰ আমাৰ ধেমাজিৰ মাটিশালত বোৱা কাপোৰ হয় আৰু ঘৰত বোৱা চাদৰ মেখেলাৰ যোৰা হয় মই নিজে নবওঁ বা মোৰ ঘৰত নহয় তেওঁলোকে শিপিনীসকলৰ নিজৰ নিজৰ ঘৰত বোৱা চাদৰ মেখেলাৰ যোৰা হয় প্ৰতিটো মাত্ৰ 2150 এই কাপোৰযোৰ ল'ব পাৰিব যদি পচন্দ হৈছে তেতিয়াহ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623 সঞ্জনা নৰ বাইদেউ হাই লিখিছে হেল্ল' আৰু থেংক ইউ চ' মাছ জইন হোৱাৰ বাবে নেক্সট এযোৰ হোৱাইট কালাৰৰ ছেট দেখাব লৈছো এইযোৰ হৈছে চেমি নুনি হোৱাইট কালাৰৰ ছেট এই ভাদ মাহৰ খুব ধুনীয়াকৈ আপোনালোকে সকাম বুলি নহয় এতিয়া বহুতে পূজা কৰিবলৈ কাৰণে গৈ থাকে এনেকে চ' তেওঁলোকেও যাবলৈ কাৰণে পাৰে এইবিলাক বগা যোৰাবিলাক পিন্ধি খুব ধুনীয়া লাগিব ইয়াৰে বেলেগ বেলেগ কালাৰ অপশ্যনত পাব মই কালাৰ অপশ্যনছ কেইটা দেখাই দিম এয়া চেমি নুনি ছেট হয় পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব আৰু প্ৰাইচ হ'ব 2850 টকা 2850 ল'ব পাৰিব এইটো ৰঙা কালাৰত এভেইলেবল হ'ব এয়া হৈছে আপোনাৰ চকলেট কালাৰ খুব ধুনীয়া এটা চকলেট কালাৰ আছে এইটো হৈছে খুব ধুনীয়া এটা ৰেড কালাৰ এয়া হৈছে ব্লেক কালাৰ কাপোৰ চেম হয় মেটেৰিয়েল চেম জাষ্ট ফুলৰ কালাৰহে বেলেগ বেলেগকৈ বৈছে প্ৰাইচ থাকিব এইটো হাতৰ বাবে ৱৰ্ক থাকিব 2850 ল'ব পাৰিব 2850 অনলি হাই বা ৰয়েল ব্লু কালাৰৰ অলপ হেভি দেখাব ঠিক আছে দিয়ক মই সকলোৰেটোৱে ৰাখিম আজি মানে সকলোৰে ৰিকুৱেষ্টে ৰাখিম আৰু যি যি মানে পাৰো চববিলাকে দেখাবলৈ চেষ্টা কৰিম এইযোৰ হৈছে এযোৰ ৰয়েল ব্লু খুবেই হেভিকৈ ৱৰ্ক কৰা এযোৰ পখিলা ডিজাইনৰ ছেট এযোৰ হৈছে ৰয়েল ব্লু কালাৰত এণ্ড এই কাপোৰযোৰৰ প্ৰাইচ হ'ব 4550 টকা 4550 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব ইয়াৰে ব্লাউজ পিচটো হ'ব এইটো ব্লাউজ পিচটো ডাঙৰকৈ ৱৰ্ক কৰি দিছে আৰু উল্টা কৰিও দেখাই দিব পাৰো এটা এটাকৈ হাতে দি পিনে ঘূৰোৱা বুটা হয় হাতে দি পিনে বচা বুটা হয় এটা এটাকৈ উল্টা কৰি পিনে দেখাই দিছো গোটেই ছেটটো একদম হেভি এটা এটাকৈ বাচা বুটা পিয়ৰ পদ্মিনি কটনত বৈছে প্ৰাইচ থাকিব অলনি 4550 ৰুপিজ যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623 চ' নেক্সট এটা যোৰা দেখাব লৈছো এই যোৰাটো অনলি ওৱান পিচে এভেইলেবল হৈছে আকৌ বাট মানে লাষ্ট টাইম দেখাওঁতে বহুতে বিচাৰিছিলে আকৌ এবাৰ দেখাই দিছো এই যোৰাযোৰ এইযোৰ হৈছে আপোনাৰ গেৰ' ডিজাইনৰ ছেট চি গ্ৰীণ কালাৰটো এনে এটা আনকমন কালাৰ হয় দেখাত খুব ভাল লাগে পিন্ধিলে নৰ্মেল ইউজৰ কাৰণে পাৰে কাৰণ বহুত বেছি হেভি নহয় আৰু প্ৰাইচ থাকিব অনলি 2450 2450 এই কাপোৰযোৰ ল'ব পাৰিব আৰু যোনসকল জইন হৈ গ'ল অশেষ ধন্যবাদ আজিৰ ভিডিঅ'টোত আপোনালোকে খুব ধুনীয়া আনকমন আনকমন চাদৰ মেখেলাৰ যোৰা একদম ৰিজনেবল ৰেটত দেখা পাব এয়া হৈছে 2450 অলনি পিয়ৰ নুনি ছিংগল চাদৰ দেখাবচোন বা অ'কে ঠিক আছে মই দেখাই দিব চেষ্টা কৰিম বাৰু দেই চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো এযোৰ হৈছে আপোনাৰ কমপ্লিট ৰেডি টু ৱেৰ কৰি থোৱা যোৰা এযোৰ দেখাব লৈছো খুব ধুনীয়া এটা পাৰ্পল কালাৰৰ হেভি ছেট হয় কমপ্লিট ৰেডি টু ৱেৰ কৰি থব কৰি পিনে থোৱা হৈছে আৰু এইটো ভাবিছিলো মই ভিডিঅ'ত দেখাম বুলি আমাৰ ইনষ্টা ভিডিঅ'ত বাট মই আজি লাইভতে দেখাই দিছো যদি যায়গে যাবগে নহ'লে বা মই ভিডিঅ' কৰিম বুলি ৰাখি দিছিলো এইটো খুব ধুনীয়া এটা হেভি ছেট হয় আৰু আচলৰ ডিজাইনটো হ'ব এইটো খুব ধুনীয়াকৈ ইয়াতে থুপিটো খুৱাই থোৱা হৈছে আৰু গোটেই গাতে এই হেভি বুটাটো দেখা পাইছেনে পাৰ্পল কালাৰ এযোৰ হেভি চাদৰ মেখেলাৰ যোৰা ব্লাউজ পিচৰ হাতৰ বাবে এনেকে ৱৰ্ক কৰি দিছে হেভিকৈ এণ্ড মেখেলাখন হ'ব এইখন দুটাকৈ ঘাই দিছে কমপ্লিটলি ৰেডি টু ৱেৰ কৰা আছে এক্সট্ৰা কোনো ধৰণৰ আপোনালোকে ৰেডি টু ৱেৰ কৰিবলগীয়া নহয় অনলি ব্লাউজটো চিলালেই হ'ব তলত ফল্ছ খুৱাই থোৱা আছে যদি কাপোৰযোৰ পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব 5550 5550 টকা কমপ্লিট ৰেডি টু ৱেৰ ল'ব পাৰিব
কমপ্লিট রেডি টু ওয়ে অনলি 5550 rupees এই কাপড়জোর লব পাৰিব আৰু যদি পছন্দ হৈছে তেতিয়াহলে স্ক্রিনশট মাৰি WhatsApp কৰিব WhatsApp নম্বৰটো হৈছে 7002444623 আহি গলো আপোনাৰ ধুনিয়া মাৰি বলে থ্যাংক ইউ সো মাচ থ্যাংক ইউ সো মাচ সো নেক্সট যে জোড়া দেখাব লৈছো আমাৰ গেৰো ডিজাইনৰ কাপোৰ বহুত ট্ৰেক হয় যে আনিব বুলি যিমানখিনি পায় মানে মানে একদম বিচাৰে মানে কি কম আপোনালোকক ডেইলি দেখাও ডেইলি সোল্ড আউট হৈ যায়গে আজি এযোৰ দেখাব লৈছো যোনকেইটা কালাৰ আজি একচুৱেলি এভেইলেবল আছে তো এইযোৰ হৈছে আমাৰ গেৰো ডিজাইনৰ ৰেড কালাৰৰ এযোৰ জোড়া পিয়ৰ পদ্মিনী কটনৰ ফুলৰ কামখিনি কৰিছে আৰু মেখেলাখন থাকিব এইখন আৰু লগতে এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব সবতে চাইড পাৰি ব্লাউজ পিচ নাথাকে এই জোড়া জোড়তহে আছে কিন্তু 2950 লব পাৰিব বাকী মই কালাৰ অপশ্যন কেইটা দেখাই দিওঁ এইযোৰ হৈছে পেৰট গ্ৰীণ কালাৰ বিফনী ঘাই দিয়া আছে এইযোৰ হৈছে অৰেঞ্জ কালাৰ বিফনী ঘাই দিয়া আছে এইযোৰ হৈছে আপোনাৰ ৰয়েল ব্লু কালাৰ বিফনী ঘাই দিয়া আছে এয়া হৈছে আপোনাৰ গ্ৰীণ কালাৰ ডাৰ্ক গ্ৰীণ কালাৰ চ' এইকেইটা কালাৰতে বৰ্তমান এভেইলেবল আছে যদি পচন্দ হৈছে তেতিয়াহলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি লব পাৰে প্ৰাইচ থাকিব 2950 অনলি 2950 টকা হোৱাটছএপ কৰিব আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623 চৰি এইখন থাকিব আপোনাৰ মানে মাজৰ গেৰো আৰু মেখেলাখনৰ আচলটো একেই হয় ৰয়েল ব্লু কালাৰখন দেখাই দিছো এয়া থাকিব আপোনাৰ ৰয়েল ব্লু কালাৰখনৰ গেৰোটো এইটো হৈছে অৰেঞ্জ কালাৰ এইটো হৈছে পেৰট কালাৰ চ' এইকেইটা কালাৰ থাকিব 2950 লব পাৰিব ফেনটো দি দিয়া না প্লিজ নেক্সট মই দেখাব লৈছো আপোনাৰ কেছ বেচা চাদৰ মেখেলাৰ যোৰা বহুতে বিচাৰি থাকে আজি আপোনালোকৰ ডিমাণ্ড মানে ডিমাণ্ডেবল কাপোৰবিলাকে লৈ আনিছো যোনবিলাক আপোনালোকে বহুত বিচাৰি থাকে সেইবিলাক চাওক এইযোৰ আপোনাৰ কেছ বেচা চাদৰ মেখেলাৰ যোৰা হয় চেমিলুনি পিচ হয় এইযোৰ আৰু এইযোৰ আজি অনলি লব পাৰিব 2350 টকা আৰু গোটেই গাতে এনেকে দেখা পাইছেনে হেভিকৈ এনেকে মানে বুটাখিনিও দিছে আচলৰ ডিজাইনটো হব তো নৰ্মেলি আমি 2450 চাৰ্জ কৰো বাট আজিৰ বাবে আপোনালোকে 100 rupees এটা অফ পাব যোনটো নেকি সকলোতে আজি দিয়া হৈছে অফাৰ কিবা নে কিবা এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব অনলি 2350 টকাত এই সুন্দৰ যোৰাযোৰ আপোনালোকে আমাৰ পৰা আজি সংগ্ৰহ কৰিব পাৰিব অনলি 2950 চ' প্লিজ আজি ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক যিমান পাৰে কাৰণ ধুনীয়া ধুনীয়া আজি একদম ৰিজনেবল ৰেটত যিমানখিনি পাৰো আমি দিব চেষ্টা কৰিছো এতিয়া এটা কালাৰ অপশ্যন এভেইলেবল থাকিব চেমিলুনি চেট 2950 2350 2350 টকা ৰেড কালাৰ ড্ৰেছখন আপোনাক ভাল লাগিব থেংক ইউ চ' মাচ চ' নেক্সট আমাৰ দেখাব লৈছো এযোৰ DMC সূতাৰ ৱৰ্ক কৰা ছেট দেখাব লৈছো দেই এবাৰ ব্লেক কালাৰ DMC এনেকে বহুতে বিচাৰি থাকে চ' মই আনিছো এযোৰ ব্লেক কালাৰ DMC সূতাৰ আজি অকণমান হেভি হেভি আনকমন কাপোৰ আনিছো বাৰু প্ৰাইচ বিলাকো বেছি হয় কিয় বেছি হয় ফুলৰ কাৰণে বেছি হয় এইযোৰ ফুলৰ কামখিনি DMC সূতাৰে ৱৰ্ক কৰিছে আৰু এইযোৰ ব্লেক কালাৰত আছে আৰু এই কাপোৰযোৰ মেখেলাখন থাকিব এইখন এখন থাকিব মেখেলাখন মেখেলাখনৰ ওপৰলৈকে এনেকে ফুল কৰিছে চাইড পাৰিকেইটা বিৰাট মৰম লগা হয় হাফ পতি কৰিছে বাট বহুত মৰম লগা এইকেইটা দেখা পাইছেনে চাইডে চাইডে কাষৰিকেইটা দিছে আৰু মাজৰ যোনটো বিচনী ঘাই কৰিছে একদম ধুনীয়াকৈ বহুতখিনি কালাৰ লগাই পিনে কৰিছে আৰু এয়া হৈছে ব্লাউজৰ পিচটো ব্লাউজৰ পিচৰ হাতৰ বাবে ৱৰ্ক কৰিছে ইয়াৰে প্ৰাইচ 5250 হয় বাট আজিৰ বাবে আপোনালোকৰ পৰা অনলি 5000 rupees চাৰ্জ কৰিম আৰু 250 rupees এটা অফ দিয়া গৈছে 5000 rupees লব পাৰিব 50 rupees নালাগে দিয়ক 5000 ডাইৰেক্ট লব পাৰিব এইযোৰ DMC সূতাৰ গোটেই ৱৰ্ক কৰিছে একদম হেভি এযোৰ ব্লেক কালাৰ চেট অনলি 5000 rupees DMC সূতাৰ হয় দেই চ' নেক্সট আন এযোৰ দেখাব লৈছো এইযোৰ হৈছে ৰেড কালাৰৰ চেট এইযোৰ হেভি চেট হয় ৰেড কালাৰৰ পিয়ৰ মানে বহুত বিচাৰি আছিলে এগেইন হেভি চেট এযোৰ চ' এইযোৰ হৈছে ৰেড কালাৰ এযোৰ হেভি চাদৰ মেখেলা এযোৰ হাতৰ বাবেও ফুলৰ কাম আছে অন্যান্য বহুতখিনি ডিজাইনছত এভেইলেবল আছে পিংক মিচিং যোৰা দেখাব নিশ্চয় ৰুমিনাৰা নাথ বাইদেউ দেখাই দিম আপোনালোকে যি কৈছে মই দেখাই দিওঁ অৱশ্যে সকলোৰে কমেণ্ট পঢ়িবলৈ কাৰণে বাৰু অসম্ভৱ হয় মই যাৰ যাৰ কমেণ্ট পঢ়িছো আৰু যি যি পঢ়িছো দেখাই দিব চেষ্টা কৰিম বাৰু দেই চ' নেক্সট এযোৰ যোৰা দেখাইছো এইযোৰ ৰেড কালাৰৰ যোৰা হাতৰ বাবে এনেকে ৱৰ্ক কৰিছে এইকেইটা থাকিব চাইড পাৰি আৰু এই কাপোৰযোৰ লব পাৰিব আজিৰ বাবে অনলি 4650 হওক 550 rupees লব পাৰিব 4550 টকাত লব পাৰিব যদি পচন্দ হৈছে তেতিয়াহলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 4550 অনলি আজিৰ বাবে দেই চ' সকলোৱে জলদি জলদি কালেকশ্যনছ বিলাক লওক আৰু আমাৰ সুন্দৰ সুন্দৰ উপহাৰ বিলাক
আকৌ আপোনালোকে পাব যোনে সবচে বেছিকৈ আমাৰ শ্বপিং কৰিছে তিনিগৰাকী যোনসকল ৰেগুলাৰ কাষ্টমাৰ তেওঁলোকক আমাৰ এই পূজাত ধুনীয়া উপহাৰ দিবলৈ চেষ্টা কৰিম চ' সকলোৱে যোনসকল ৰেগুলাৰ কাষ্টমাৰ হয় তেওঁলোকো লৈ থাকক আৰু লগতে যোনসকল আমাৰ মানে লৈ পিনে ফটো শ্বেয়াৰ কৰে তেওঁলোকেও আমাক ফটো শ্বেয়াৰ কৰি থাকক আমাৰ কাপোৰবিলাক পিন্ধি পিন্ধি আমাৰ কণ্টেষ্ট ৰখা হ'ব আৰু যোনে সবচে বেছিকৈ লাইক পাব তেওঁকতো আমাৰ মানে সুন্দৰ উপহাৰ এটা পাবই চ' সকলোৱে প্লিজ ফটোবিলাক পিন্ধি পিন্ধি পিনে আমালৈ শ্বেয়াৰ কৰিব এইযোৰ এইযোৰ চাদৰ মেখেলা এইযোৰ এইযোৰ হৈছে আপোনাৰ ডি এম চি সূতাৰ ৱৰ্কৰ হয় আৰু ফুলৰ কামখিনি আকৌ এবাৰ জনাই দিওঁ ডি এম চি সূতাৰ ৱৰ্ক কৰিছে এইযোৰ ডাৰ্ক গ্ৰীণ কালাৰৰ ছেট ডাৰ্ক গ্ৰীণ কালাৰ ডি এম চি ৱৰ্কৰ ছেট মেখেলাখন থাকিব এইখন চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব এইকেইটা দেখা পাইছে চাইড পাৰিকেইটা এইকেইটা চাইড পাৰি বিৰাট মৰম লগা চাইড পাৰি আৰু হাতত এনেকে ৱৰ্ক কৰি দিছে ডি এম চি ৱৰ্কৰ এই কাপোৰযোৰ ল'ব পাৰিব 5450 5450 টকা এনে প্ৰাইচ 5850 হয় আজিৰ বাবে 5450 ৰুপিছত ল'ব পাৰিব হিউজ অফাৰ দিয়া হৈছে যদি পচন্দ হৈছে তেতিয়াহ'লে ৰখি নাথাকি পিনে জলদি জলদি ল'বলৈ চেষ্টা কৰিব 5450 ৰুলি কৰ বাইদেউ থেংক ইউ চ' মাছ ধুনীয়া লাগিছে বুলি জনোৱাৰ বাবে অশেষ ধন্যবাদ আৰু আপোনালোকৰ মানে হেৰিবিলাক কমেণ্টছবিলাক পঢ়ি পিনেও বহুত ভাল লাগে আৰু ইমান ধুনীয়াকৈ ছাপৰ্ট কৰে সেইকাৰণেও বহুত ভাল লাগে তাৰ বাবে ইমান দিন ছাপৰ্ট কৰি যোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ এইযোৰ এইযোৰ পিংক কালাৰৰ এইযোৰ ডি এম চি ৱৰ্কৰ চাদৰ মেখেলাৰ এইযোৰে খুব ধুনীয়া হয় এইযোৰ কাপোৰ ফিনিচিঙে চিনিচিঙে খুব ধুনীয়া ইয়াতে আপোনালোকৰ দেখা পাইছে ৰলেক্সৰ ৱৰ্ক আছে ৰলেক্সৰ অলপমান ৱৰ্ক কৰি দিছে চ' কাপোৰযোৰ একদম এইযোৰ কাপোৰযোৰ খুব ধুনীয়াকৈ এটা হেৰি কৰিছে প্লাছ ইয়াৰে ঘাইটো চাওক কেনেকুৱাকৈ ৱৰ্ক কৰিছে এইটো মাথা বেয়া হৈ যোৱা কাম হৈয়ে নাই বাৰু ইমান ধুনীয়াকৈ ৱৰ্ক কৰিছে ইয়াৰে ঘাইবিলাক একদম ক্লিয়াৰলি কৰিছে আৰু গোটেই যাতে চাইডে চাইডকৈ বুটা আছে যোন ৰাণী পিংক কালাৰৰ ডি এম চি ৱৰ্কৰ কাপোৰ হয় এইকেইটা চাইড পাৰিকেইটা দেখাই দিম এবাৰ এইকেইটা হৈছে চাইড পাৰিকেইটাও এনেকেই ঘাই পতি বৈছে ডাঙৰ ডাঙৰকৈ খুবেই সুন্দৰ যোনে বৈছে নহয় বহুত ধুনীয়াকৈ বৈছে এই কাপোৰযোৰ এইখন এয়া হৈছে চাইড পাৰিকেইটা ইয়াৰে ব্লাউজ পিচটো আপোনাৰ হেভিকৈ ৱৰ্ক কৰিছে এইটো থাকিব ব্লাউজ পিচটো একদম হেভিকৈ ৱৰ্ক কৰিছে এইখন থাকিব মেখেলাখন এখন থাকিব মেখেলাখন আৰু এই কাপোৰযোৰ প্ৰাইচটো 5850 আছিল আজি অফাৰৰ বাবে 5650 ল'ব পাৰিব 5650 টকাত এই হেভি ডি এম চি কাপোৰযোৰ ল'ব পাৰিব যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব হোৱাটছএপ নাম্বাৰ হৈছে 7002444623 5650 ৰুপিজ অনলি আছাম পাট আছাম পাটৰো দেখাম পিয়ৰ টচৰো দেখাম আজি চবেই দেখাবলৈ চেষ্টা কৰিম দেই চ' নেক্সট আমাৰ দেখাব লৈছো এযোৰ ডাৰ্ক পিংক কালাৰৰে এযোৰ আপোনাৰ গেৰ ডিজাইনৰ ছেট মাজৰ গেৰটো হ'ব এইটো এইটো ডাবল ঘাই দি পিনে গেৰ বৈছে এইটো ডাবল ঘাই দি পিনে গেৰ বোৱা ছেট হয় গোটেই গাতে এনেকে ষ্ট্ৰাইপখিনি আছে আচলৰ ডিজাইনটোতো আচলতো এনেকে চাইডে চাইডে কেটকুৰি আৰু মাজতে এনেকে হেৰিয়ে দি দিছে মিচনি ঘাইয়ে দি দিছে আৰু মেখেলাখন থাকিব এইখন এখন দেখিব মেখেলাখন লগতে এইটো হৈছে ব্লাউজৰ পিচ ব্লাউজৰ হাতৰ বাবে অকণমান ডাঙৰকৈ ধুনীয়াকৈ এটা ৱৰ্ক কৰি দিছে এই কাপোৰযোৰৰ প্ৰাইচটো হ'ব 3050 ৰুপিজ 3050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব ৰাণী পিংক কালাৰৰ এযোৰ খুব ধুনীয়া এযোৰ আনকমন এযোৰ ছেট গেৰ ছেট নেক্সট আমাৰ দেখাব লৈছো টচৰ মেখেলা এয়া হৈছে আপোনাৰ পিয়ৰ টচৰ মেখেলা আৰু এই মেখেলাখন ল'ব পাৰিব অনলি 23,350 ৰুপিজ 2350 টকাত এই ছিংগল মেখেলাখন ল'ব পাৰিব পিয়ৰ টচৰ মেখেলা হ'ব এইখন তলত ডাবল বিচনী ঘাই আছে আৰু ওপৰত ব্লেক আৰু অৰেঞ্জ কালাৰত এনেকে বুটাখিনি আছে ইয়াৰে বেলেগ বেলেগ কালাৰ অপশ্যনছ আছে আপোনাৰ গ্ৰীণ কালাৰ আৰু হেৰি কালাৰ পাব গ্ৰীণ এণ্ড ৰেড কালাৰ পাব গ্ৰীণ এণ্ড ৰেড কালাৰ পাব বাট বৰ্তমান মানে ওচৰত নাই তাৰ বাবে মই দেখাব নোৱাৰিম গ্ৰীণ এণ্ড ৰেড কালাৰ পাব আৰু এখন মেখেলা দেখাই দিওঁ এইখন মেখেলা আপোনালোকে যিকোনো মানে চাদৰৰ লগত চেমিনুনি চাদৰৰ লগতো পিন্ধিব পাৰিব আৰু এইখনৰ প্ৰাইচ থাকিব অনলি 2150 2150 টকাত এই ছিংগল মেখেলাখন আজিৰ বাবে ল'ব পাৰিব নেক্সট আমাৰ দেখাব লৈছো এয়া হৈছে ছিংগল চাদৰ পাৰি নিদিয়া ছিংগল চাদৰ আজিকালি খুব বিচাৰে পিয়ৰ টচত হয় পাৰি নিদিয়া ছিংগল চাদৰ হয় প্ৰাইচ 2950 আমি চইচ কৰো আজিৰ বাবে মাত্ৰ 2550 ল'ব পাৰিব 2550 টকাত এই ছিংগল চাদৰবিলাক ল'ব পাৰিব আৰু ইয়াৰে বেলেগ বেলেগ কালাৰ অপশ্যনছ আছে এয়া হৈছে ৰেড কালাৰ লগতে এয়া হৈছে ব্লেক কালাৰ
এইটো হৈছে ব্ল্যাক কালার একদম পাৰি নিদিয়া পাৰি দিলে কি হয় দেই পাৰি দিলে আপোনাৰ এই ব্ল্যাক কালার পাৰিটোত আপোনাৰ বেলেগ হুটাও খাই যায় বাট একদম সাইডৰ লোকে ইয়াতে টসেই খুৱাইছে মানে পাৰি চাৰি নিদিলে মানে আৰু অলপমান টসৰ হুটাটো বেছিকৈ খায় হলেও আপোনালোকে আন্দাজ লগাব পাৰিছে মাত্ৰ 2550 টকাত এযোৰ খুব ধুনীয়া কোৱালিটিৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এই ছিংগল চাদৰ পিয়ৰ টসৰ যদি পচন্দ হৈছে নিশ্চয় ল'ব পাৰিব হোৱাটছএপ কৰিব আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444622 ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব আৰু এখন ছিংগল চাদৰ দেখাও যদি বোলে তিনিটা তিনিটা ফুলৰ ছিংগল চাদৰ নালাগে তেতিয়াহ'লে তামাগুণা আৰু ৰঙাত এনেকে বুটা মানে কৰা এখন ছিংগল চাদৰো এখন ল'ব পাৰিব আৰু এইখনটো বাৰু শেষৰতকৈ অকণমান কোৱালিটি অকণমান পাতল হয় অকণমান জাষ্ট পাতল হয় আৰু এটা দুটা গোটেই যাতে বুটা থাকিব যদি পচন্দ হৈছে তেতিয়াহ'লে ল'ব পাৰিব অনলি এণ্ড অনলি 2250 টকা 2250 ৰুপিছত এই ছিংগল চাদৰখন ল'ব পাৰিব গোটেই যাতে বুটাখিনি বাচিছে পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 সো নেক্সট আমাৰ দেখাবলৈ লৈছো এনেকে বগা যোৰা বহুতে বিচাৰি আছিলে বগা যোৰা আমাৰ নামঘৰত পিন্ধিবলৈ কাৰণে বগা একদম চিম্পল যোৰাই বহুতে বিচাৰে প্লাছ হোৱাইট কালাৰৰ বস্তু বহুতে ভাল পায় তাৰ কাৰণেও বহুতে বিচাৰে এইযোৰ বগা যোৰা আজি আপোনালোকৰ বাবে লৈ আহিছো আমাৰ খুব ধুনীয়া এটা কোৱালিটি পাব আৰু এয়া আছে আপোনাৰ খুব ধুনীয়া এটা এইটো চকলেট কালাৰ আৰু গল্ডেন কালাৰ এই কম্বিনেশ্যনটো চাওক বহুত ধুনীয়া কম্বিনেশ্যন চাইড পাৰি ব্লাউজ পিচ থাকিব চিন্থেটিক কটন নুনি যোৰা হয় প্ৰাইচ থাকিব 1550 1650 টকা প্ৰাইচ হয় 1550 ৰুপিছত ল'ব পাৰিব যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব এইটো এটা কালাৰ অপশ্যনত আজি ল'ব পাৰিব মই পিন্ধিলে মানে কাপোৰযোৰ বহুতে সুধি থাকে যে তোমাৰ পিন্ধা কাপোৰযোৰ হ'ব নেকি আজি এযোৰ এভেইলেবল হৈছে মাত্ৰ যোনে আগতীয়াকৈ বুকিং কৰিব তেওঁৰে ল'ব পাৰিব আৰু এটা আছে ৰঙা আৰু এনেকে গল্ডেনত আছে ব্লেক আৰু গল্ডেন আছে এইটো আছিলে আপোনাৰ চকলেট এণ্ড গল্ডেন এইযোৰ আছে আপোনাৰ ৰেড এণ্ড গল্ডেন ফুলকেইটা অকণমান বেলেগ হয় চাই ল'ব পাৰিব বাট একেই আৰু বগা কাপোৰ হয় পিন্ধিলে চবেই ভাল লাগিব যাৰ যোনটো মানে কম্বিনেশ্যনত নাই সেইটো ল'ব পাৰিব আৰু মাত্ৰ 1550 টকা 1550 ৰুপি চাইড পাৰি ব্লাউজ পিচ থাকিব যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব হোৱাটছএপ নম্বৰটো হৈছে 7002444623 মিচিং পটি দেখাবচোন অঁ ঠিক আছে ৰশ্মি বাইদেউ মিচিং পটিও দেখাই দিম বাৰু নেক্সট আমাৰ দেখাব লৈছো এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া যোৰ পিয়ৰ পদ্মিনী কটনৰ এযোৰ মাল্টি কালাৰ ৱৰ্ক কৰা এযোৰ ডাৰ্ক গ্ৰীণ কালাৰৰ ছেট আচলতে ডিজাইনটো হ'ব এইটো আৰু আপোনালোকে প্লিজ আজি ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰক কাৰণ বহুত মানুহৰ ওচৰত গ'লেও আজি বহুত কাপোৰ ল'ব পাৰিব কাৰণ একদম ৰিজনেবল ৰেটত খুব ধুনীয়া ধুনীয়া কাপোৰ এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব এয়া দেখা পাইছে মাল্টি কালাৰ ৱৰ্ক কৰিছে এটা দুটা কালাৰত নহয় মাল্টি কালাৰ ৱৰ্ক কৰা বস্তু হয় এয়া হৈছে আপোনাৰ মেখেলাখন অলনি কিমানত ল'ব পাৰিব গেছ কৰক মাত্ৰ 2350 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব হয় অলনি এণ্ড অনলি 2350 ৰুপিছত এই ধুনীয়া কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰিব গুড ইভিনিং মামণি বাইদেউ ভেৰি গুড ইভিনিং আমালৈ হোৱাটছএপ কৰিব হোৱাটছএপ নম্বৰটো হৈছে 7002444623 নেক্সট এযোৰ কাপোৰ দেখাব লৈছো এইযোৰ হৈছে আপোনাৰ ৰাণী পিংক কালাৰ ছেট আচলত সৰুকৈ ৱৰ্ক কৰিছে গোটেই গাতে তিনিটা তিনিটা বুটা আছে আৰু এই ৰাণী পিংক কালাৰৰ ছেটযোৰ ল'ব পাৰিব আমি 2450 2450 টকাতে কাপোৰযোৰ ল'ব পাৰিব মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে এটা দুটা কালাৰ নহয় এইকেইটা চাওক বিচনী ঘাইকেইটা চাওক মাল্টি কালাৰ ৱৰ্ক কৰিছে এখন মেখেলাখন থাকিব লগত এটা ব্লাউজ পিচ থাকিব ব্লাউজ পিচৰ কাৰণে এটা পাৰি থাকিব প্ৰাইচ থাকিব আগেই 2450 2450 এই কাপোৰযোৰ ল'ব পাৰিব পটককৈ খুলি দিয়ে মই পটককৈ দেখাই দিওঁ নহ'লে সময়বিলাক নাইকিয়া হৈ গৈছে নেক্সট আমাৰ দেখাবলৈ হৈছো পটি এয়া হৈছে পটিৰ ছেট দুটা থাকিব চাদৰৰ আচলত লগাবলৈ দুটা থাকিব মেখেলাত লগাবলৈ চাদৰৰ চাইডত লগাবলৈ থাকিব ছটা এটা থাকিব ব্লাউজ পিচৰ কাৰণে পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব আৰু এই পটিৰ ছেট লগাই পিনে পিন্ধিলে নহয় আজি এগৰাকীয়ে ফটো শ্বেয়াৰ কৰিছে ইমান ধুনীয়া লাগিছে নহয় আপোনালোকো এনেকে পিন্ধি পিনে মানে হেৰি কৰি পিনে পিন্ধিব পাৰে বহুত ধুনীয়া লাগিব মাত্ৰ ল'ব পাৰিব 1600 টকা 1600 ৰুপিছত এই পটিৰ ছেট ল'ব পাৰিব তো জলদি জলদি আপোনালোকৰ যি কাপোৰ পচন্দ হয় জলদি জলদি স্ক্ৰীনশ্বট মাৰিব কাৰণ মাত্ৰ 1 পিচ থাকে যিহেতু পিয়ৰ মিচিং আমাৰ ধেমাজিত বোৱা হয় মাত্ৰ 1 পিচ কৈ থাকে আৰু একচুৱেলি 1 পিচ মই খালি মুখত কবলে কাৰণে কোৱা নাই আপোনালোকক সঁচাকে কৈছো মাত্ৰ কাপোৰ এক পিচ কৈ পাৰ ডিজাইন অকল এপিচেই থাকে যদি জুনিয়ৰ আগতীয়াকৈ বুকিং কৰিব তেওঁৰে ল'ব আৰু ইমান মানে ভিউৱাৰ্ছৰ মাজত এজন মানুহেতো নিশ্চয় আপোনাৰো যদি কিবা এটা ভাল লাগিছে যোনে আপোনাৰ লগত চাই আছে তেওঁৰো নিশ্চয় ভাল লাগিব চ' আপোনালোকে যিমান পাৰে সোনকালে আপোনালোকে ল'বলৈ চেষ্টা কৰিব এয়া হৈছে
হেৰিকেইটা আৰু এইকেইটা চাইড পাৰি আছে, এইকেইটা চাইড পাৰি থাকিব আৰু এয়াও ল'ব পাৰিব এনে 1600 1600 টকাত ল'ব পাৰিব। আৰু এটা লাষ্ট পটি দেখাই দিব লৈছো, এইটো ব্লেক কালাৰৰ পটি চেট, খুব ধুনীয়া কালাৰ কম্বিনেশ্যন, অনলি এণ্ড অনলি 1600 ল'ব পাৰিব 1600 টকা। শ্বিপিং চাৰ্জ অসমৰ ভিতৰত যিকোনো বস্তু লওক শ্বিপিং চাৰ্জ সম্পূৰ্ণৰূপে ফ্ৰী পাব, শ্বিপিং চাৰ্জটো সম্পূৰ্ণৰূপে ফ্ৰী পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সট আমাৰ দেখাব লৈছো এযোৰ পিয়ৰ টচৰ চাদৰ মেখেলাৰ যোৰা, এযোৰ দেখাব লৈছো, এইযোৰ হৈছে পিয়ৰ মিচিং ডিজাইনৰ এযোৰ চাদৰ মেখেলাৰ যোৰা, ফুলখিনি মাৰচাং বুটাৰে কৰিছে, নাইচ কালেকশ্যন আলাইনিয়া। থেংক ইউ চ' মাছ নীলিমা বাইদেউ, নীলিমা বাইদেউ আমাৰ চায়েই থাকে, থেংক ইউ চ' মাছ বাইদেউ। এইযোৰ হৈছে পিয়ৰ টচৰ চাদৰ মেখেলাৰ যোৰা হয়, আৰু কালাৰটো আপোনাৰ পিয়ৰ যোনটো মুগা কালাৰৰ হয় সেইটো কালাৰত অলপমান হয়, কালাৰটো অলপ ডিপ কালাৰ হয় মানে। আৰু চাইড পাৰি ব্লাউজ পিচ থাকিব, এইকেইটা থাকিব আপোনাৰ চাইড পাৰি, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, আৰু পাৰিকেইটা হাফ পতি কৰিছে যদিও যথেষ্ট ডাঙৰ ডাঙৰকৈ আছে। আৰু লগতে এখন মেখেলা থাকিব, এইখন থাকিব আপোনাৰ মেখেলাখন, এয়া চাওক মেখেলাখনতো ওপৰলৈকে ফুলৰ বুটা কৰিছে, মিহি ফুল কৰিছে, একদম ঘনকৈ কৰিছে, বিৰাট সুন্দৰ যোৰা হয়। লগতে এইটো ব্লাউজ পিচ, ব্লাউজ পিচৰ হাতৰ বাবে ৱৰ্ক কৰিছে, অনলি ল'ব পাৰিব 12,550, 12,550 টকাত এই মিচিং চাদৰ মেখেলাৰ যোৰা টচৰ এইযোৰ ল'ব পাৰিব। চ' পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। অঁ দিয়া অসম্পাত টচবিলাক ক'ত আছে ওপৰত। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ টচ নুনি আৰু আখিহুতাৰ গৰিয়লি দিয়া এযোৰ যোৰা, এয়াও আপোনালোকৰ ক্ৰীম কালাৰত হয় কালাৰটো, এয়াও আপোনালোকে পিন্ধিব পাৰে খুব ধুনীয়াকৈ, যোনসকলে লাইট কালাৰ ভাল পায়, বিৰাট ধুনীয়া লাগিব কাপোৰযোৰ, একদম মানে মানে পিয়ৰ বস্তু হয়। চাইড পাৰি ব্লাউজ পিচ থাকিব, 2850 ৰুপিজ ল'ব পাৰিব, এয়া হৈছে ঘন গৰিয়লিকৈ বোৱা যোৰা হয়, 2850 ৰুপিজত এই যোৰা ল'ব পাৰিব। আপোনালোকে বহুত কম কম দামত বেলেগ বেলেগ যোৰাও পাব, বাট আমাৰটো অকণমান বেলেগ হয় বাৰু, কোৱালিটিৰ ওপৰতে ডিপেণ্ড কৰিলে, গৈ যেতিয়া পাবগৈ তেতিয়া গম পাব বস্তুটো, মানে এনেকে ফটো চালে হয়তো গম নাপাব পাৰে, বাট গৈ পালে মানে নিশ্চয় গম পাব আৰু আমাক ভালেই পাব, বেয়া নাপায়। তো এইযোৰ হৈছে আন এটা কালাৰ অপশ্যনত ল'ব পাৰিব, এইটো এটা আনকমন কালাৰত হয়, আৰু এই কাপোৰযোৰ চেম প্ৰাইচ 2850 ৰুপিজত কাপোৰ ল'ব পাৰিব, 2850 অনলি, 4,476 জন মানুহে চাই আছে, সকলোকে ধন্যবাদ চাই থকাৰ বাবে। আৰু যোনসকলে আমাৰ পেজটো ফ'ল' কৰা নাই প্লিজ আমাৰ পেজটো ফ'ল' কৰি দিব বুলি এইখিনিতে ৰিকুৱেষ্ট এটা কৰি লৈছো। ব্লেক চেল্ফ বৰ্ডাৰ দেখাব, অ'কে বাইদেউ ঠিক আছে, চাইড পাৰি ব্লাউজ পিচ থাকিব 2850 অনলি 2850 ৰুপিজ, আৰু এটা কালাৰ অপশ্যন আছে, এইটো এটা কালাৰ অপশ্যন আছে মেহেন্দি গ্ৰীণ আৰু চকলেট কালাৰ, এইটো কালাৰ কম্বিনেশ্যনটো পিন্ধিলে মানে ভাল লাগিব, মানে মোৰতো চবেই ভাল লাগে বাৰু, চবেই লৈ লোৱাৰ নিচিনা লাগে, বাট পিন্ধো নিপিন্ধোহে একো, মানে এইবিলাকে পিন্ধি থাকো আৰু, আৰু কেতিয়াবা সময়ো নিমিলেগে, ধৰি লওক আমাৰ ওলাই আহি পিনে ধুনীয়াকৈ আপোনালোকক দেখাম বুলি, সেইটো কাৰণে পিন্ধাও থাকি যায় বহুতখিনি কাপোৰ, বাট দেখাবলৈও ভাল লাগে আৰু গাত লগাই দেখালে এনেই কিবা এটা ভাল লাগে। তো এয়া হৈছে পিয়ৰ টচৰ ছিংগল চাদৰ, আৰু গোটেই গাতে দুটা দুটাকৈ বুটা থকা ছিংগল চাদৰ হয়, মাটিশালৰ বোৱা হয়, মাটিশালৰ বোৱাৰ বাবে অকণমান দামটো বেছি হ'ব, প্ৰাইচ হ'ব 2850, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। নেক্সট আমাৰ টচৰ ধৰি লওক আপোনাৰ টচৰ পিয়ৰ টচৰ ভাল কোৱালিটিৰ এয়া হৈছে আপোনাৰ টচৰ গামোচা, পিয়ৰ টচৰ গামোচা, আৰু ল'ব পাৰিব আপুনি 1650 টকা, 1650 ৰুপিজ পিয়ৰ টচৰ গামোচা ল'ব পাৰিব, আৰু খুব ধুনীয়া, ফিনিচিঙৰ কথাও ক'বলৈ নালাগে আৰু কোৱালিটিৰ কথাও ক'ব নালাগে, একদম ত্ৰিপালৰ দৰে দৰে কোৱালিটি হয়, এনেকে ধৰি লওক যদি এনেই কথাটো কৈছো আৰু ধৰি লওক যদি পানী পৰে নহয় তলত সৰকিবলৈ কাৰণে অকণমান টাইম লাগি যাব, মানে ডাঠ ফিট কোৱালিটিত আছে, এইটো কথা হয় আৰু সঁচাকে ট্ৰাই নকৰিব নহলে বিয়পি যাব, বাট সঁচাকে ভাল কোৱালিটি হয়, 1650 ৰুপিজত ল'ব পাৰিব 1650 টকা। ৰাণী পিংক কালাৰত দেখাবচোন বোৱা বা পাট বোৱা মিচিং যোৰা, অ'কে ঠিক আছে, পাট বোৱা মিচিং যোৰা, আমাৰ পাট বোৱা মিচিং যোৰা ইয়াত এযোৰ আছে দেই, খুব ধুনীয়া এযোৰ যোৰা উলিয়াব লৈছো, পদ্মিনীত পাট বোৱা মিচিং যোৰা এযোৰ দেখাব লৈছো, এইযোৰ ৰাণী পিংক কালাৰত হয়, খুব ধুনীয়া হয়, ফুলৰ কামখিনি DMC সূতাৰে কৰিছে, কিয়নো এইযোৰ দামী কাপোৰত DMC সূতাৰে ৱৰ্ক কৰিলে মানে ভাল, আৰু প্লাছ আৰু দাম পৰি যায় কাপোৰযোৰ। এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া এযোৰ যোৰা, ৰাণী পিংক কালাৰত অসম পাটৰ যোৰা, পদ্মিনীত অসম।
পাত বোৱা এণ্ড ফুলৰ কামখিনি ডি এম চি সূতাৰে ৱৰ্ক কৰা এযোৰ আছে। বিৰাট ধুনীয়া ছেট হয় এইযোৰ। মেখেলাখন থাকিব এইখন আৰু পিন্ধি বহুত কমফৰ্টেবল পাব, কাৰণ পদ্মিনীত পাত বলে মানে কাপোৰযোৰ অকণমান লাইট ৱেইট হৈ যায়। যোনসকলে ভাবে যে মই বেছি গধুৰ, অলপমান গধুৰ হলে মানে পিন্ধিবলৈ অসুবিধা পাম, তেওঁলোকে এইটো ল'ব পাৰে। অকণমান লাইট ৱেইটৰে থাকিব, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। প্ৰাইচ থাকিব মাত্ৰ 8,550 টকা, 8,550 ৰ ল'ব পাৰিব পদ্মিনীত। অসম পাত, অসম পাত কোনটো বুলি ক'লে মানে আমি যোনসকল অসমীয়া মানুহ তেওঁলোকে গম পাব। বিয়াত যেতিয়া আমি পিন্ধো এযোৰ পাটৰ ছেট পিন্ধো আৰু সেই পাটৰ কাপোৰৰ প্ৰাইচ কিমান হয় গম পায়। তো অসম পাটৰ, অসম পাট যোনটো হৈছে সেইটো আমি সেই পাটৰে পিন্ধো, আৰু ইয়াতো সেই পাটটোৱে বৈছে। অসম পাট মানে সেইটো পাটকে মই কৈছো। বাণীটোত পিয়ৰ পাট বৈছে, এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব। প্ৰাইচ 8,500 প্লাছ ফুলখিনিটো দেখা পাইছে। যদি পচাই আছে কাপোৰযোৰ ল'ব পাৰিব, নিশ্চয় লৈ পিনে আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। পিয়ৰ মুগা যোৰা নহব বাইদেউ, পিয়ৰ মুগা যোৰাহে নহব আমাৰ, সেইটো এটা কমি আছে। পিয়ৰ পাট আৰু পিয়ৰ মুগাটো নহব, বাকী আমাৰ লগত পাব চব। তো এইযোৰ হৈছে এযোৰ চেমি নুনি চাদৰ মেখেলা, এযোৰ পদ্মিনী কটনত নুনি বোৱা এযোৰ হোৱাইট কালাৰৰ ছেট, গাছিং ষ্টাইল ছেট হয়। খুব ধুনীয়াকৈ মাল্টি কালাৰ ৱৰ্ক কৰিছে। মেখেলাখন থাকিব এখন, এখন থাকিব মেখেলাখন, আৰু আৰু হেৰিটো কত গল, ব্লাউজৰ পিচটো? অ, এইযোৰ ব্লাউজৰ পিচ নাই এইটো নেকি? নহয়, এখন মেখেলাহে, ইয়াত ব্লাউজ পিচটো নাই চাগে। অ, এইযোৰৰ প্ৰাইচটো 3,250, ব্লাউজ পিচটো নহব কিন্তু, ব্লাউজ পিচটো এইযোৰত নহব। নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে পদ্মিনীত টছ বোৱা যোৰা, বিগটোত পদ্মিনী আৰু বাণীটোত টছ বোৱা এযোৰ চাদৰ মেখেলাৰ যোৰা। ফুলৰ কামখিনি ডি এম চি সূতা দি পিনে কৰিছে, গোটেই গাতে এনেকে ৱৰ্ক থাকিব। আচলৰ ডিজাইনটো হব এইটো, কৈবাৰ জনাই দিওঁ, পদ্মিনী কটনত টছ বৈছে। এইটো থাকিব আপোনাৰ মেখেলা, এইখন হব আপোনাৰ মেখেলাখন, লগতে চাইড পাৰিকেইটা থাকিব, এইকেইটা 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 হৈছে চাইড পাৰি। গোটেই ডি এম চি সূতাৰ ৱৰ্ক কৰিছে, খুব ধুনীয়া এযোৰ যোৰা, আৰু লগত ব্লাউজ পিচ এটা থাকিব। এইটো হব আপোনাৰ ব্লাউজৰ পিচ, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 6,550, 6,550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। টচ মুগাৰ যোৰা দেখাব, টচ মুগাৰ যোৰা ন, টচ মুগাৰ যোৰা এযোৰ দেখাই দিওঁ। মই কেচ বচা যোৰা এযোৰ দেখাই দিওঁ, ওচৰতে আছে এযোৰ কেচ বচা যোৰা। ইয়াৰে বেলেগ বেলেগ আৰু নাই নেকি, বেলেগ বেলেগ কালাৰ নাই নেকি? এইটো ৰঙা কালাৰত এযোৰ আছে, ফিনিচিং খুব ধুনীয়া হয় এই কাপোৰযোৰ, একদম শ্বাইনিং, মানে বহুত ধুনীয়া ফিনিচিঙৰ পাব এযোৰ। পিয়ৰ টচৰ চাদৰ মেখেলাৰ যোৰা হয়, আচলৰ ডিজাইনটো হব এইটো, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 6,650, 6,650 টকা হয়। চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন। খুব ধুনীয়া ফিনিচিং হয়, অকণমানো একো নাই কাপোৰযোৰ, একদম ধুনীয়া ফিনিচিং হয়, পিয়ৰ টচৰ মাটিৰ শালত বোৱা যোৰা। মেখেলাখন থাকিব এইখন, প্ৰাইচ থাকিব 6,650। আৰু এটা কালাৰ অপশ্যনত পাব, এইটো হৈছে আপোনাৰ ৰেড কালাৰ, আৰু থাকিব ৰেড কালাৰ, চেম চেম ফিনিচিঙৰে পাব। বহুত ধুনীয়া ফিনিচিঙৰ হব কাপোৰযোৰ, একদম একো নাই কাপোৰযোৰত, অকণমানো, একদম খুব ধুনীয়া যোৰা, 6,650। আৰু এটা কথা, মানে ফিনিচিঙৰ ওপৰতে বহুতখিনি নিৰ্ভৰ কৰে, আপোনালোকে বেছি ভাল ফিনিচিঙৰ এনেকুৱা এযোৰ 7,500 দিবলৈ অকণমানো গাত নালাগিব। ভাল ফিনিচিঙৰ যদি হয়, সেই তেনেকুৱা কোৱালিটিৰ কথা কৈছো মই, বহুত ভাল কোৱালিটিৰ হয় এযোৰ। চাইড পাৰি ব্লাউজ পিচ থাকিব, আৰু 7,800 নহয়, অনলি 6,650 ল'ব পাৰিব, 6,650 টকা। চেমিনুনি অফ হোৱাইট কালাৰত গেৰ' কালাৰ দেখাবচোন, অফ হোৱাইটত গেৰ' বৰ্তমান এভেইলেবল নহব বাইদেউ চেমিনুনিত, চ' মই এতিয়া বৰ্তমান দেখাবলৈ নোৱাৰিম। চ' নেক্সট এযোৰ চেমিনুনি মই হোৱাইট কালাৰ মাল্টি কালাৰ দেখাবলৈ লৈছো, এয়া আপোনালোকৰ জানেই, আকৌ যিমানেই আহে সিমানেই বিক্ৰী হৈ যায়, আৰু মানে বিক্ৰী মানে কি, বিক্ৰীতকৈ বেছি মানে মানুহে ভাল পায়, কাৰণ সকলো এভেইলেবল যোৰা নহয় এইবিলাক। চ' চাইড পাৰি ব্লাউজ পিচ থাকিব, খুব ধুনীয়াকৈ এযোৰ বোৱা পদ্মিনী কটনত নুনি বোৱা চেমিনুনি ছেট হয়, ব্লাউজ পিচটো হাতত ৱৰ্ক কৰিছে ডাঙৰকৈ, আৰু একদম মাল্টি কালাৰ বোৱা ছেট হয়। প্ৰাইচ থাকিব অনলি 4,550, 4,550 টকা, গোটেই গাতে পখিলা বুটা বোৱা এযোৰ, হাতে ঘূৰোৱা বুটা ছেট হয়, 4,550 এইযোৰ ল'ব পাৰিব। চ' নেক্সট আমাৰ দেখাব লৈছো এযোৰ চিন্থেটিক কটন নুনি ছেট, আৰু এয়া চিন্থেটিক কটন নুনি
ৰুপিছত ল'ব পাৰিব, 1550 টকা মেখেলা চাইড পাই আৰু ব্লাউজ পিচ থাকিব, 1550 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব। আন এটা কালাৰ অপশ্যনত এভেইলেবল আছে, এইটো এটা কালাৰ অপশ্যনত আছে। অঁ টচৰ গামোচাখন লগতে হাততে গুচি আহিলে, এখন দেখাই দিওঁ, মিচিং ৰেড কালাৰ দেখাবচোন, দীপা ৰদাইদ দেখাই দিম বাৰু। এয়া হৈছে আপোনাৰ আচলটো আৰু মানে গামোচাখনৰ আপোনাৰ আগটো, আৰু ইয়াৰে প্ৰাইচ থাকিব 1550, 1550 টকাত এই গামোচাখন ল'ব পাৰিব। আৰু এখন মেখেলা থাকিব, এইখন এখন পিয়ৰ টচৰ মেখেলা, 2350 ৰুপিছত ল'ব পাৰিব। ডাবল বিচনী খাই দুটা কালাৰত আছে, ৰঙা আৰু ক'লা এনেকৈ বুটা আছে। প্ৰাইচ থাকিব 2550 টকা, 2350 টকাত ল'ব পাৰিব, এইটো এটা কালাৰত ল'ব পাৰিব, 2350 টকা অনলি, 2350 ৰুপিজ। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' নেক্সট এযোৰ যোৱা দেখাব লৈছো, এইযোৰ হৈছে পদ্মিনী নাচামপাত বোৱা এযোৰ, ডি এম চি সূতাৰ ৱৰ্ক কৰা এযোৰ ক্ৰীম কালাৰৰ ছেট, ক্ৰীম কালাৰ এযোৰ খুব ধুনীয়া ছেট, পদ্মিনী কটনত আচামপাত বোৱা হয়। আৰু লগতে এইখন হৈছে চাদৰখন, এইখন থাকিব আপোনাৰ মেখেলাখন, এয়া দেখা পাইছে মেখেলাখন, ফুলৰ কামখিনি ডি এম চি সূতা দি পিনে কৰিছে। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, এয়া আপোনালোকৰ অকণমান আদৰ্শ মানুহে বহুত বেছি ব্ৰাইট কালাৰ পিন্ধিব নিবিচাৰে, তো তেওঁলোকে নিশ্চয় এই কালাৰটো ল'বলৈ পাৰে। চাইড পাৰিকেইটাও বহুত বেছি ডাঙৰকৈ নাই, চাইড পাৰিকেইটাও এনেকে চাইডে হাফ পটিকে আছে, অকণমান ডাঙৰ হয় বাট বহুত বেছি ডাঙৰো নহয়। এইকেইটা আৰামছে আপোনালোকে পিন্ধিব পাৰে দিয়ক, অকণমান ভাল লাগিব। এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব, আৰু এই কাপোৰযোৰ প্ৰাইচ থাকিব 7250, 7250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব, পদ্মিনী কটনৰ আচাম পাত বোৱা, যিহেতু আপোনাৰ হাফ পতি হয় তাৰ কাৰণে দামটো অলপমান কম। 2350। চ' নেক্সট আমাৰ পদ্মিনীত ৰঙা চাদৰ মেখেলাৰ যোৰাযোৰ দেখাব কৈছিল, এইযোৰ দেখাই দিব লৈছো। এইযোৰ হৈছে আপোনাৰ পদ্মিনী কটনত ডি এম চি সূতাৰ ৱৰ্ক কৰা যোৰা হয়, এইযোৰ ডি এম চি সূতাৰ ৱৰ্ক কৰা যোৰা হয়। এইযোৰ পদ্মিনী কটনৰ ৰেচমি পাত বোৱা, আচলৰ ডিজাইনটো হ'ব এইটো, আৰু গোটেই গাতে এনেকে ৱৰ্ক আছে, গোটেই গাতে এনেকে ডাঙৰ ডাঙৰকৈ বুটা আছে, যে পদ্মিনীৰ ৰেচমি পাত বোৱা যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো, ঘাইটো চাওক বিৰাট ধুনীয়া ঘাই হয়। পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। এখন থাকিব মেখেলাখন, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 7550, 7550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এগেইন আপোনালোকক কৈ দিওঁ যে এইযোৰ হৈছে ডি এম চি সূতাৰ ফুলৰ, এইকেইটা চাইড পাই, এইকেইটা চাইড পাৰি, আৰু এইটো হাতৰ ব্লাউজৰ হাতৰ বাবে ৱৰ্ক থাকিব, 7550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। ভাল লাগিছে কাপোৰবোৰ, থেংক ইউ ৰঞ্জিত শৰ্মা দাদা, পিংকত দেখুৱাওক টুটু বাইদেউ, ঠিক আছে দেখাই দিম। এইযোৰ এযোৰ পিংকৰ চাদৰ মেখেলাৰ যোৰা, এইযোৰ হৈছে আপোনাৰ দলিগুলি সূতাৰ ৱৰ্কৰ এযোৰ পিংক কালাৰ ছেট, এয়া হৈছে আচলৰ ডিজাইনটো, নৰ্মেল যোৰা হয় বাট দলিগুলি সূতাৰ ৱৰ্ক কৰা হয়, গোটেই গাতে গাটো উকা হয়, গাটো বহুত বেছি ৱৰ্ক নাই, উকা ধৰণৰ আছে চাদৰ মেখেলাৰ যোৰাযোৰ। এইকেইটা চাইড পাৰি, এইকেইটা থাকিব চাইড পাৰিকেইটা, লগত এটা এটা ব্লাউজৰ কাৰণে পাৰি থাকিব, আৰু এখন মেখেলাখন, এই কাপোৰযোৰ ল'ব পাৰিব 2850 টকা, 2850 দলিগুলি ৱৰ্কৰ এই কাপোৰযোৰ ল'ব পাৰিব। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো, ৰেড কালাৰত আন এযোৰ চাদৰ মেখেলাৰ যোৰা, এইযোৰ খুব সুন্দৰ হেভি এযোৰ ছেট হয়, তিনিটাকৈ ঘাই কৰিছে একদম ধুনীয়াকৈ, এনেকে বহুত ধুনীয়া ছেট, গোটেই গাতে দুটা দুটা বুটা আছে, আচলতে ডাঙৰকৈ ৱৰ্ক আছে, আৰু ৰঙা হেভি ছেট বুলি ক'লে মানে তিনিটা ঘাই থকা ছেটটো কম হেভি নহয়, বহুত হেভি ছেট হয়। মেখেলাখন থাকিব, এইখন আপোনাৰ ওপৰৰ লোকে ফুলৰ কাম আছে, লগতে চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, দেখাই দিছো এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটা আপোনাৰ ডাঙৰ ডাঙৰকৈ আছে, এইকেইটা ঘাই প্ৰতি আৰু এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, আৰু তিনিটা ঘাই থকা ছেট এইযোৰ ল'ব পাৰিব মাত্ৰ 4550 টকা, 4550 ৰুপিজ, তিনিটা ঘাই থকা ছেট এইযোৰ ল'ব পাৰিব ৰেড কালাৰত। পচন্দলৈ স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। এটা প্ৰতি ছেট দেখাই দিছো, এয়া চাদৰ আচলৰ বাবে দুটা, চাইড পাৰি ব্লাউজ পিচৰ কাৰণে আছে, আৰু লগতে এইটো হৈছে আপোনাৰ মেখেলাৰ কাৰণে, আৰু এইটো হৈছে প্ৰতি ছেট, উকা ছেটত লগাই ল'বলৈ পাৰে, প্ৰাইচ থাকিব 1600, 1600 টকাত ল'ব পাৰিব। আন এযোৰ কাপোৰ দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ য়েল্ল' কালাৰৰ এযোৰ ছেট, খুব ধুনীয়াকৈ মাল্টি কালাৰত ৱৰ্ক কৰা এযোৰ সৰিয়হ ফুলীয়া ছেট হয়, এইযোৰো বহুতে বিচাৰে, এইটো কালাৰ কম্বিনেশ্যন, মানে কম্বিনেশ্যনটো প্লাছ এই কালাৰটো বহুতে বিচাৰে, ধুনীয়া যোৰা হয় বাট ইউনিক হয় বস্তুটো, চফ্ট সময়ত আহি নাথাকে। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, খুব ধুনীয়াকে ৱৰ্ক কৰা এটাকৈ বাচা বুটা এই ছেটযোৰ, যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি নিশ্চয় আমালৈ হোৱাটছএপ কৰিব, 4550 এই কাপোৰযোৰ ল'ব পাৰিব, এইখন থাকিব মেখেলাখন, 4550 এযোৰ হেভি ছেট, খুব ধুনীয়া হেভি ছেট, 4550 অনলি,
4,550 টকা। আন এযোৰ যোৱা দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ চকলেট কালাৰৰ ছেট। চকলেট কালাৰৰ ছেটটোতো সকলোৱে বিচাৰে আৰু মাল্টি কালাৰড হয়। ইয়াত দুটা ঘাই কৰিছে, আচলটোত সৰুকৈ কৰিছে বাট মৰম লগা এযোৰ ছেট হয়। আচলৰ ডিজাইনটো আকৌ এবাৰ দেখাই দিছো, দুটাকৈ ডাঙৰ ডাঙৰ বিচনি ঘাই বৈ দিছে, লগতে আপোনাৰ মাজত অকমান ফুলৰ কাম কৰি দিছে। মেখেলাখন থাকিব এখন, এখন থাকিব আপোনাৰ মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2,850 টকা, 2,850 ৰুপিজ এই কাপোৰযোৰ ল'ব পাৰিব। এইটো ব্লাউজ পিচ যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। মাল্টি কালাৰ ৱৰ্ক কৰে, খুব সুন্দৰ ছেট, মাত্ৰ ল'ব পাৰিব 2,850 টকা। নেক্সট এযোৰ যোৱা দেখাব লৈছো, এইযোৰ হৈছে ডাৰ্ক গ্ৰীণ কালাৰৰ এযোৰ ছেট। আপোনাৰ পিছফালে থকা পিংক কালাৰ যোৰ দেখাবচোন, মোৰ পিছফালে থকা পিংক কালাৰ যোৰ এইযোৰ দেখাই দিম বাৰু বাইদেউ। চ' এইযোৰ হৈছে আপোনাৰ ডাৰ্ক গ্ৰীণ কালাৰৰ ছেট হয়, বহুত বেছি ফুলৰ নহয়। এণ্ড এইযোৰ ল'ব পাৰিব আমি 2,350 টকা, 2,350 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। পিয়'ৰ পদ্মিনী কটনৰ মানে ছেট হয় আৰু মিচিং ছেট। আপোনালোকে জল্দি জল্দি বুকিং কৰক, কাৰণ একদম ৰিজনেবল ৰেটতে খুব ধুনীয়া ধুনীয়া কাপোৰ দি আছো। আৰু আপোনালোকে যদি ল'ব বিচাৰিছে জল্দি লওক, কাৰণ পিছতকে কিন্তু মোক ক'লে মানে বেয়া মানে বেয়া নাপাব আৰু, কাৰণ অলৰেডি বুক হৈ গ'লে মানে পিছত মোক ক'লেও নহব। চ' যিমান পাৰে সোনকালে বুকিং কৰিবলৈ চেষ্টা কৰক। এইযোৰ এইযোৰ পেৰট গ্ৰীণ কালাৰৰ আছে। এণ্ড এইযোৰ ল'ব পাৰিব 2,250 টকা, 2,250 এই কাপোৰযোৰ ল'ব পাৰিব। এইখন থাকিব মেখেলাখন, এনেকে পিংক আৰু ব্লুত ৱৰ্ক আছে, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। 2,250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব, অফাৰ প্ৰাইচ হয়। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002244623। নেক্সট আমাৰ দেখাবলৈ কৈছিলে এযোৰ ডাৰ্ক মানে ডাৰ্ক পিংক কালাৰ মানে মোৰ পিছফালে থকা এযোৰ ছেট। এইযোৰ হৈছে ডাবল ঘাই থকা ছেট, গোটেই ঘাইতে তিনিটা তিনিটাকৈ অকমান ঘনকৈ বুটাখিনি আছে। ঘাইটো আপোনাৰ দেখা পাইছে ডাঙৰ ডাঙৰকৈ কৰি দিছে ঘাইকেইটা, এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। ব্লাউজৰ হাতৰ বাবে এটা ৱৰ্ক আৰু এখন মেখেলাখন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব আমি 3,050 টকা, 3,050 ৰুপিজ এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002244623। ভেৰি ভেৰি নাইচ, থেংক ইউ চ' মাছ। ৰেড মিচিং যোৰা কমৰ ভিতৰত দেখুৱাব, অ'কে ঠিক আছে। এইযোৰ এখন এখন ছিংগল চাদৰ হয়, এখন গেৰ ছিংগল চাদৰ হয়, আৰু এই ছিংগল চাদৰখন ল'ব পাৰিব অনলি 1,550 টকা, 1,550 ৰুপিজ এই গেৰ ছিংগল চাদৰখন ল'ব পাৰিব। এয়া হৈছে কেছ বচা ছিংগল চাদৰ চেমিনুনি, এইখন ল'ব পাৰিব অনলি 1,450 টকা, এই কেছ বচা ছিংগল চাদৰখন ল'ব পাৰিব। চ' নেক্সট আমাৰ ৰেড কালাৰ অকমান কমৰ ভিতৰত এযোৰ দেখাব কৈছিল, এযোৰ এযোৰ দেখাব লৈছো। এইযোৰ হৈছে ৰঙা এযোৰ পদ্মিনী কটনৰ, পিয়'ৰ মিচিং ছেটে হয় এইযোৰো, আৰু মাটিৰ হালত বোৱা। আচলৰ ডিজাইনটো হ'ব এইটো, আৰু লগতে এই কাপোৰযোৰ ল'ব পাৰিব আমি 2,150 টকা, 2,150 ৰুপিজ এই কাপোৰযোৰ ল'ব পাৰিব। এখন মেখেলা থাকিব, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, 2,150। পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, পিয়'ৰ পদ্মিনী কটনৰ মিচিং ছেট। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, আকৌ এবাৰ জনাই দিওঁ, হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002244623। চ' নেক্সট এযোৰ ছেট দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ ছেল্ফ বৰ্ডাৰ ছেট। এইযোৰ আপোনাৰ পেৰট গ্ৰীণ কালাৰত হয়, চাইডৰ বৰ্ডাৰটো এনেকে আছেছ ডিজাইনত নাই, ফুল মানে প্ৰপাৰলি এয়া দেখা পাইছে ফুল বৈ দিছে, এটাতেকৈ বচা ফুল এনেকে বৈ দিছে, আৰু গোটেই ইয়াতে তিনিটা তিনিটাকৈ বুটা আছে। এণ্ড আচলটো ডাবল ঘাই আছে, এনেকে ফুলৰ ডিজাইন আছে। কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, ল'ব পাৰিব আমি 3,250 টকা, 3,250 ৰুপিজত ল'ব পাৰিব। ডাবল ঘাই থকা পেৰট গ্ৰীণ কালাৰৰ এই হেভি ছেটযোৰ, মেখেলাখন থাকিব এইখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। চ' স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে, 3,250 অনলি। নেক্সট এযোৰ পিংক কালাৰৰ ছেট এযোৰ দেখাব লৈছো, এইযোৰ হৈছে লাইট পিংক কালাৰৰ ছেট। আৰু এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, এনেকে জিগজেগ ষ্টাইলত বহুতে বিচাৰে আৰু ভাল পায় বহুতে। আৰু এইযোৰ এযোৰ জিগজেগ ষ্টাইলৰ যোৰা, পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব। এইযোৰ খুব ধুনীয়া ছেট হয়, আৰু এইযোৰ ল'ব পাৰিব আমি 2,950, 2,950 টকাতে কাপোৰযোৰ ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, চাইড পাৰি আৰু ব্লাউজ পিচ এটা এটেচ থাকিব, আৰু ব্লাউজ পিচৰ কাৰণে অনলি এটা ঘাই থাকিব। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ আছাম পাট, পদ্মিনী কটনত অসম পাট বোৱা, DMC সূতাৰ ৱৰ্ক কৰা এযোৰ ছেট। ডাৰ্ক গ্ৰীণ কালাৰত হয় এইযোৰ, গোটেই গাতে সৰু সৰুকৈ মিহি ফুলৰ বুটা আছে। আচলৰ ডিজাইনটো দেখাই দিছো, ডাবল ঘাই আছে, আৰু এয়া হৈছে আপোনাৰ আচলৰ ফুলখিনি। কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব, আৰু পদ্মিনীত আছাম পাট বোৱা, DMC সূতাৰ ৱৰ্ক কৰা ডাৰ্ক গ্ৰীণ কালাৰৰ এই ছেট।
লব পাৰিব মাত্ৰ 6,850 6,850 টকা, এইটো হৈছে অফাৰ প্ৰাইচ। 6,850 টকাতে কাপোৰযোৰ লব পাৰিব। পদ্মিনীত আসাম পাট বোৱা হয়। যদি পছন্দ হৈছে তেতিয়াহলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। এইকেইটা চাইড পাৰি আৰু এইটো ব্লাউজ পিচ থাকিব, চাইড পাৰি ব্লাউজ পিচ থাকিব। চ' আশা কৰিছো আজিৰ ভিডিঅ'টো চাই পিনে অক্ষয়ক ভাল পালে। যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু লগতে আমাৰ যোনটো আপোনালোকে পেজ হয় পেজটো যদি কোনোবাই ফ'ল' কৰা নাই প্লিজ আমাৰ পেজটো ফ'ল' কৰি দিব। চ' এয়া হৈছে আপোনাৰ পাজক যোৰা কেইযোৰমান দেখাই দিব লৈছো। এইযোৰ হৈছে আপোনাৰ পাজক ছেট আৰু এই পাজক যোৰাযোৰ ল'ব পাৰিব আপুনি 1650 1650 টকাত এই পাজকযোৰ ল'ব পাৰিব। এয়া হৈছে আপোনাৰ মেখেলাখন, লগতে এটা ব্লাউজ পিচ থাকিব। 1650 ৰুপিছত এই পাজকযোৰ ল'ব পাৰিব। আন এযোৰ পাজক যোৰা দেখাব লৈছো, এইযোৰ এযোৰ পাজক ছেট আৰু এইযোৰ ল'ব পাৰিব আপুনি 2250 2250 টকাত এই পাজক যোৰাযোৰ ল'ব পাৰিব। মেখেলা আৰু ব্লাউজ পিচ থাকিব এই কাপোৰযোৰৰ লগত, মেখেলা ব্লাউজ পিচ থাকিব 2250 টকাত এই পাজকযোৰ ল'ব পাৰিব। নেক্সট এযোৰ পাজক যোৰা দেখাব লৈছো, এইযোৰ হৈছে গ্ৰীণ কালাৰ ফুল থকা এযোৰ পাজক ছেট আৰু এই পাজকযোৰ ল'ব পাৰিব 2350 2350 টকাত এই পাজকযোৰ ল'ব পাৰিব। আৰু এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচ, এখন থাকিব মেখেলাখন। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছে। সকলোৱে লাইক শ্বেয়াৰ কমেণ্ট আৰু আমাৰ পেজটো প্লিজ ফ'ল' কৰি দিব, লগতে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইবৰ লগতে আমাৰ ইনষ্টাগ্ৰাম পেজটো ফ'ল' কৰি ৰাখিব। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, কাইলৈ সকলোকে আকৌ লগ পাম। নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি।